বাইছ জানুৱাৰী দিনটো পাঁচশ বছৰৰ গোলামীৰ শৃংখল ভাঙি স্বাধীনতাৰ এক অনন্য সোৱাদ আমাক আনি দিব বাইশ জানুৱাৰী দিনটো আমি এক গাম্ভীৰ্য আৰু কৃতজ্ঞতাৰে পালন কৰিব লাগিব অসমীয়া জাতি ভাৰতৰ সনাতন সভ্যতা আৰু ভাৰতীয় সংস্কৃতি সদায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি কৃতজ্ঞ হৈ থাকিব পাঁচশ বছৰৰ গোলামীৰ শৃংখল ভাঙি আমাক স্বাধীনতাৰ সোৱাদ দিয়াৰ বাবে মই ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক অনুৰোধ কৰিম বাইছ জানুৱাৰীৰ দিনটো আমাৰ প্ৰত্যেকৰে ঘৰত অসমবাসীৰ ঘৰত আমি একোটা একোটাকৈ চাকি আমি চাকি প্ৰজ্জ্বলিত কৰি আমি ৰাম ৰাজ্যৰ আহ্বান কৰিম আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আমি কৃতজ্ঞতাৰে সৈতে উপচাই দিম বাইশ জানুৱাৰী দিনটো আমি স্মৰণীয় কৰি ৰাখিম একৈশ জানুৱাৰী দিনটোত যুৱ মৰ্চাই বিভিন্ন ধৰণৰ কাৰ্যসূচী লব তাক আমি সফল কৰিম আৰু সোতৰ ওঠৰ ঊনৈশ বিশ এই চাৰিওটা দিনে অসমৰ প্ৰতিটো ধাৰ্মিক স্থলীত যি ধৰ্মৰে নহওক প্ৰত্যেকটো ধৰ্মৰ উপাসনা স্থলীত আমি স্বচ্ছ ভাৰত পালন কৰিম আমি সকলোৱে ষোল্ল সোতৰ ওঠৰ ঊনৈছ আমি এই চাৰিওটা দিন আমি যি ধৰ্মৰে নহওক কিয় প্ৰতিটো ধৰ্মৰ উপাসনাস্থলীত আমি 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 এই ৰাম ৰাজ্যৰ আহ্বান জনাই আমি স্বচ্ছ ভাৰতৰ কাৰ্যসূচী ৰূপায়ণ কৰিম বিছ তাৰিখে আমি সমগ্ৰ ৰাজ্যৰ নামঘৰত আকৌ এবাৰ ভাদ মাহৰ নাম পালন কৰিম আমি যেনেকে ভাদ মাহত আমি নাম পালন কৰো বিশ তাৰিখে আমি নাম পালন কৰিম একৈশ তাৰিখে আমি যুৱ মৰ্চাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিম আৰু বিশ তাৰিখে আমি একোটাকৈ আমাৰ ঘৰত প্ৰদীপ জ্বলাই আমি ৰাম ৰাজ্যৰ আহ্বান জনাম প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক ধন্যবাদ জনাম মই ভাবোঁ আমি ভাৰতীয় জনতা পাৰ্টীৰ অগ্ৰজসকলক সেইদিনাখন আমি আকৌ এবাৰ ৰোমন্থন কৰিম যে তেওঁলোকৰ সপোন এই প্ৰজন্মৰ দিনত পূৰণ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিশ্ব বিজয়ী নেতৃত্বত এই সপোন পূৰণ হ'ল আজি আমি গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াকো কৃতজ্ঞতাৰে সোঁৱৰিছোঁ তিনিশ সত্তৰ ধাৰা বিলুপ্তিৰ আমাৰ সপোন বাস্তৱত ৰূপায়ণ কৰাৰ বাবে এতিয়া আমি সেই দিনটোলৈ অপেক্ষা কৰিম যিটো দিনত উত্তৰাখণ্ড আৰু গুজৰাটৰ পিছত অসম এখন এনেকুৱা ৰাজ্য হ'ব য'ত আমি ইউনিফৰ্ম চিভিল ক'ড আমি অসমত প্ৰৱৰ্তন কৰিম সেই দিনটোৰ বাবেও আমি আগ্ৰহেৰে বাট চাম